राइज की खबर आई होप सो भल खबर देखिसे के जाम लगे तो सकुए कले गई और कौरपा घूरी सीटे देखाम तेन्ते चिप्स टिप्स पपकर्न सपकर्न लय भिडिओ स्किप नक चाय तो मैं आही पाई श्रीमंत शंकरदेव संघ 91 संख्यक वार्षिक अधिवेशन ले आही पाई तो बोलक भिडिओ आरम्भ लैसो बोलक दादा अपना नाम तो दीपांकर डेका दीपांकर डेका और बैदे अपना नाम तो तो दादा और बोए मिली पे गोटेखि डेकोरेशन कर टीम लय पे तो अपना कौन टोटल आसे चार चार तो चार मिली पे गोटेखि डेकोरेशन कर दिन लगे अपना दुदिन कर गोटेखि ऊपर गोटेखि करो बेटर है अपना नगाधारी न अच्छा इत खड़ा हम पारे ऊपर जब ऊपर तो कल फ्लेग स्टिंग हम अपना अच्छा अपना कल नौटा बजा फ्लेग स्टिंग हम कई पार अपनी उठा मैंने फ्लेग स्टिंग कर पे अच्छा ठीक है दादा भल लगिले बहुत धुनिया अपना डेकोरेशन से अलग मोर भिवर्स देखा ठीक है धन्यवाद दादा अपना नाम तो विष्णुज्योति देवरी विष्णुज्योति देवरी अच्छा दादा अपनी कौन है मैं अर्जुन टेनेपी है टेनेपी गुवाहाटी तो दादा अपना गुवाहाटी काहिले पारा पाही से केनका लागिसे आही पले ভাল লাগিছে বৰ্তমান আমি ট্ৰেনিংত আছিলোঁ বেংগল বিটিচি হয় বিটিচি ট্ৰেনিং কৰি থাকোঁতে দিলে ইয়াতে সংগত ডিউটি লাগে বুলি কয় আচ্ছা তো দাদাহঁতে ডিউটি কৰিছে ডিউটিৰ লগত ইমান ধুনীয়া পৰিৱেশ এটা পাইছে দাদাই বহুত ভাল পাইছে আৰু দাদা গুৱাহাটী কাহিলি পাৰা পাইছে কাহিলি পাৰা পাইছে কাহিলি পাৰা ট্ৰেনিং বি বেনক থ্যাংক ইউ দাদা এজন খুড়া লগ পালোঁ খুড়া আপোনাৰ নামটো নিখিল গগৈ নিখিল গগৈ আচ্ছা খুড়া আপুনি কেতিয়া আহিলে মই প্রায় মাহর তারমানে দুই তারিখের পর একরাহে আমি কর্ম অনু হেৰি কৰিছো এইবিলাক মানে সজাই পৰা উলিয়াবলে দর্শকসকলের কারণে আমি হেৰি কৰাৰ কারণে অত্যন্ত আমি চেষ্টা কৰিছো হয় গতিকে এই এই পক্ষীকেইটা হল আমার হেৰি অস্ট্রেলিয়ার পৰা আনিছিলে আমার বুদ্ধ কোঁৱৰদেৱে আচ্ছা হয় তারমানে 10 বছরমান হয়ে গেল আচ্ছা আর এটা আহিছিল তিনটা আনিছিলে এটা মরিলে আর এই আৰু এটা মরিলে এটা পোৱালি হয় পোৱালি হয় ইয়াৰ পোৱালি পোৱালি হয় আর পোৱালি দুটা হয়েছিল এটা বাঘে বাঘে মানে সৰু যিটো আমার হেপা বুলি কয় হেপা কামে কেইদিনমান আগতে মানে মারি পেলাম আচ্ছা এইকেইটা মতা নে মাইকী কেইটা এটা মতা এটা মাইকী আচ্ছা যিটো সৰুটো মতা আৰু ডাঙৰ জন হল মাইকী মাইকী আচ্ছা আর দ্বিতীয় কথা হল তেওঁলোকে কোৱা মতে দেই মালিকে কোৱা মতে মতাইহে উমনি পায় উমনি লয় হয় নেকি আচ্ছা পোৱালি গৈ যায় তেওঁ দায়িত্ব তেওঁ খালি এটা দায়িত্ব তেওঁ কণী পাৰি দিয়ে বাকীখিনি দায়িত্ব তেওঁ মানে বেলেগ হাঁহ বা কুকুৰা হ'লে মানে হেৰি নকৰে কিন্তু ইমৈ আকৌ মতাই হেৰি কৰে আৰু তেওঁলোকৰ কণীবোৰ দেখিছে ইমান ডাঙৰ কণী আছে নি তো এইকেইটা হল আপোনাৰ এইকেইটা হল কণী আপোনাৰ অ কণী এইকেইটা হল কণী এবাৰ কণী 12-14মান পাৰে কিন্তু তেওঁলোকৰ যিটো উমনি দিয়ে তাৰমানে হেৰিটো ঘূৰাবৰ কাৰণে যিটো উম দিব লাগে সেইটো উম দিব নোৱাৰাৰ কাৰণে মালিকৰ পৰা গম পাইছো আৰু অষ্ট্ৰেলিয়াৰ পৰা আনিছে গুৱাহাটীত তেওঁলোকে হেনভাৰ লৈছে আমাৰ ৰাজগড় আঙুলিত তেওঁলোকৰ হেৰি গৃহ জয়দত্ত কোঁৱৰ আৰু খুড়া আপুনি ক'ৰ পাইছে মোৰ নামৰ পাঞ্চলিক নাৰায়ণ প্ৰাথমিক মোৰ শাখা হয় গতিকে একেৰাহে আমি যেতিয়া ধান কটাৰ পৰা এতিয়ালৈকে একেৰাহে মানে পৰিশ্ৰম শ্ৰম দানকি মানে ভক্তসকলক আদৰিবৰ কাৰণে অক্ৰম চেষ্টা কৰিছোঁ গতিকে আমাৰ বেমাৰ যিটো আমাৰ মহামাৰী অকণমান আমাক দিগদাৰ দিছে আৰু বতৰেও অকণমান হেৰি কৰি মানে এতিয়া কিন্তু ভগৱানে আমাক তেওঁ একদম মানে হেৰি কৰি দিছে মানে কিবা গতিকে এই চেনেলৰ যোগে মানে সকলোকে আহ্বান জনাইছো আমাৰ ভগৱন্তৰ প্ৰতি যিটো আমি অনুৰোধ জনাইছো তেওঁ মানে ৰক্ষা কৰিছে বুলি আমাৰ দৃঢ় বিশ্বাস আছে কৃষ্ণ কৃষ্ণ Thank you.
বাইদেউ সকল নমস্কার এই আপনা লোক কো পাইছে আমি নলবাড়ী পড়া নলবাড়ী পাইছে কিমান দিন আপনা লয় আহা মই আহা আজি 3 দিন হল 3 দিন হল এক ভাত সক খালে তলকে অ খাইছে খালে আপনা লোক কোলে খালে ভাত না খালে কেনকা লাগিছে পরিবেক্ত আপনা লোক বহুত ভাল লাগিছে আরে কিমান দিন থাকিব আপনা লোক আৰু আমি খালি খালি দিন আছি দিন হল আপনার নাম তো বাইদেউ আপনি বহুত ধুনিয়া নাম গায় দে আপনার নাম তো কো পাইছে আপনি আপনার সকলে নলবাড়ী পাইছে না আচ্ছা বহুত ভাল লাগিল লগ পাব এজন এজন নাম সুদিছ তল হ্যাঁ বাইদেউ আপনার নাম তো রঞ্জু বর্মা আপনার নাম তো ৰিজু বর্মা আপনার নাম তো নমস্কার আপনার নাম তো বেশি কষ্ট নিদিও বেশি নুসুধো আপনাদের ইমান দিন এবার নাম গাই আছে কন্টিনিউস রাতেপা গাই আছে আপনাদের হয় আর দাদা কেজন আছে দাদা আপনার নাম তো কৈলাশ চন্দ্র ন আচ্ছা আর দাদা আপনার রমেশ বর্মন আচ্ছা কালি যাব কিছু আপনাদের তো ধন্যবাদ ভাল লাগিল আপনাদের আহি পেলে এটাহিলে আর এনেকে যদি আকো হোক আপনার লগ পাও সে আশা রাখিল আর লাগিয়ে থাকো আপনাদের ধন্যবাদ এইটো বোলে সঞ্জীবনী ইয়ে সঞ্জীবনী হয় ন হ্যাঁ স্যার এইটো আপনার কি হনুমান আনা সঞ্জীবনী নাকি হ্যাঁ স্যার এ সেতু বান্দরা মে শ্রম মে জো হনুমানজি হিমগুরি পর্বত লায়তে হ্যাঁ ওই পর হে উসি পর্বত সে আদিবাসী লোক নিকালতে হ্যাঁ তো আমরা খরিদ কর লাতে আচ্ছা কিতনা ইসকা প্রাইস স্যার ইসকা এক কা 36 হে দো কা 50 স্যার এটা 30 দুটার 50 টাকা জি স্যার 250 হবে না জি স্যার এ এইটো কি ये पानी में रखना पड़ेगा इसको हाँ 24 आवर्स पहले प्रथम पानी में रखना होगा हाँ। उसके बाद में जिंदा होने के बाद में इस तरह के गिलास में चाहे मतलब गमला में मिट्टी जल का लगा देंगे हफ्ता में एक बार पानी डालेंगे इस तरह का प्लांट बनेगा बड़ा भी होगा फूल भी लगा अच्छा फूल भी लगेगा जी सर ये इसका क्या काम में आता है आपका ये सर आपका प्रथम ये मतलब गैस्ट्रिक के लिए सबसे अच्छा है गैस्ट्रिक से जैसे पेशाब जलता है पेट में ऑटोमेटिक दर्द होता है तो ये इसका पानी पीने से मतलब नहीं होगा सर ये आपका ओरिजिनल जो संजीवनी हनुमान जी लाते हैं वो लाए ना जी सर हम लोग तो वही सोच कर लाते हैं सर वहाँ से है कि नहीं है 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 संजीवनी चार प्रकार का होता है सर जिसमें एक प्रकार का ये भी संजीवनी है अच्छा जी सर मतलब ये एक प्रकार का संजीवनी है जी सर अच्छा तो मतलब हनुमान जी लाने वाला भी नहीं हो सकता है वो भी है सर उसी पर्व से मतलब ये निकलता है अच्छा जी तार माने अपना এটা জোড়া হল আপনার 30 টাকা দুটা যদি লয় 50 টাকা হয় আর তেও কোয়া মতে আপনার হনুমানে যে সঞ্জীবনী আনিছিল রামক বসাবলে সেই সঞ্জীবনী বলে কেছে তো প্রথম পানি খাব লাগবে পানি খাওয়া যেটা বস্তু জিয়াই গল জিয়াই যাওয়ার পর আপনি এটা গ্লাসত থাকি দিলে হল পিছনে ডাঙর হয়ে গিয়ে থাকবে আর ফুলবি লাগেগা জি স্যার ঠিক আছে ভাইটি তোমার নাম তো মনোজ হাজরিকা মনোজ হাজরিকা কোর প্রাইস আর আমি গোলাঘাটা পাইছি গোলাঘাটা বা এই সরু এটা কেন আসলো 150 টাকা 150 টাকা এটা ঘড়ি দেখিছো ধুনীয়া এই ঘড়িটো কেনা ঘড়িটো বেছি দাম নহয় 1000 টকা 1000 টকা ন আৰু ইয়াত কেইটামান গড় চৰ আছে ধুনীয়া ধুনীয়া এটা গড় দেখাইছো বাপৰে ভাৰী হৈছে গৈছে এইটো কিমান ভাইটি এইটো 800 টকা 800 টকা দিলীপ হাজৰিকা দিলীপ হাজৰিকা আপনিও গোলাঘাট পাইছে গোলাঘাট তমৰ বন্ধা এই বস্তুখিনি বনোৱাখিনি আপোনালোকে নিজে বনাইছে নে কাৰিকৰ আছে নিজে বনাইছে অলপ কাৰিকৰো আছে আচ্ছা ধুনিয়া লাগিলে বস্তুখিনি কি কয় দামবোৰ কিমানৰ পৰা আপুনি সকে কম কিমান দামী বস্তু আছে আপোনাৰ চমচিকটো আমি 120 টকাৰ পৰা দিছো আচ্ছা তাৰপিছত আপোনাৰ 3500 টকা লাগে আছে এইটো 3500 ক'লে 3500 ক'লে এইটো হ'ল 3500 আছে হেংদাং লোৱা নাই ৰলে হেংদাং ৰক্ষা নাই দাদা কি নাম আপোনাৰ মোৰ নাম ভূপেন বৰা ভূপেন বৰা ক'ৰ পাইছে দাদা থাকা মেলা
আৰু এতিয়া অলপ ওলাই পেলাই বস্তুটো চাওঁ আপোনাৰ ফোন নম্বৰটো কৈ দিওঁ যে আপোনালোক কেতিয়াবা যদি যোৰহাট যায় কোনোবাই ল'ব বিচাৰে ল'ব পাৰে যেন নাইন নাইন ফাইভ ডাবল ফ'ৰ ট্ৰিপল এইট থ্ৰী ছিক্স ট্ৰিপল এইট থ্ৰী ছিক্স ত' দাদাহঁতক কণ্টেক্ট কৰি হেংদাং লাগে বা ডাও লাগে যি লাগে উঠা চুঠাও বনাই চাগে চব পাব সকলো সকলো চাব ত' দাদাহঁতক কণ্টেক্ট কৰি তেওঁ আপোনালোকে আহিব পাৰে আৰু বস্তু লৈ ভাইটি তোমাৰ নাম মোৰ নাম ছাৰ মনোজ দা মনোজ দাস ক'ৰ পৰা আছে তোমালোকে ডিব্ৰুগড়ৰ পৰা থকা মেলা ক'ত কৈছা ইয়াতে ইয়াতে থাকা তুমি আচ্ছা এই কি কয় কোনখন কিতাপ বেছি দাম বিক্ৰী হৈছে এখন অৰণ্য বুলি আছে অঁ ইয়াত এখন অৰণ্য আছে অঁ মোৰ ট্ৰেণ্ডিং কিতাপ আৰু বহুত চেল হৈছে এইখন বেছি চেল হৈছে ন আচ্ছা এইখন কিতাপ কিমানকৈ প্ৰাইচ দামটো এইটো টু ফিফটি আছে টু ফিফটি ন নম্বৰটো কৈ দেচোন মোৰ হ'ল নাইন এইট ছিক্স ফ'ৰ ট্ৰিপল জিৰ' টু ওৱান যিকোনো কিতাপ পাৰিব ন ত' যদি কিতাপ চাব লাগে কণ্টেক্ট কৰি আহিব পাৰে থেংক ইউ দাদাৰ নামটো ধ্ৰুৱজ্যোতি নেওগ ধ্ৰুৱজ্যোতি নেওগ ন আচ্ছা ক'ৰ পৰা আহিছে আপোনালোকে তেজপুৰ তেজপুৰ থকা মেলা ক'ত কৰিছে আপোনালোকে ইয়াতে কৰিছোঁ এতিয়া চাৰিদিন পাঁচদিন আৰু আচ্ছা আৰু ইয়াত এবাৰ সোমালে ওলাব নোৱাৰে ইমান ভিৰত কিমান দাম এইটো টছৰ হয় টছৰ আচ্ছা কিমান দাম এইটো এইটো আপোনাৰ চাৰে পাঁচশ চাৰে পাঁচশ আৰু চবতকৈ দামী কোনটো হয় দামী আপোনাৰ কিমান ক'লে ছেভেন হাণ্ড্ৰেড ছেভেন হাণ্ড্ৰেড আৰু এইবোৰ কিমানকৈ এতিয়া আমাৰ লগত আছে এটা ঢেঁকী কিমান দাম দাদা ইয়াৰ দাম হ'ল পাঁচ হাজাৰ পাঁচশ টকা পাঁচ হাজাৰ পাঁচশ টকা ডিছকাউণ্ট চিছকাউণ্ট হয়নে লওঁ বুলি ক'লে কিবা এটা কৰা হয় আৰু ক'ৰ পাইছে আপোনালোকে আমি ওচৰত ইয়াৰে ওচৰত আচ্ছা থকা মেলা ইয়াত নে ইয়াতে ব্যৱস্থা ইয়াতে ভাত চাত খালে খালোঁ আজি বিশেষকৈ টাইম পোৱা নাই দাদা ক'ৰ পাইছে আপোনালোকে গোলাঘাট কমামণ্ডা গোলাঘাট গোলাঘাট ক'ৰ ক'লে কমামণ্ডা সুকীয়া গাঁও আচ্ছা আপোনাৰ নামটো শ্ৰী লীলাৰাম বৰা দাদা এই কয় এইখিনি গোটেই বস্তুখিনি বাদ্যজনী আপোনালোকে নিজে বনাইছেনে মই নিজেই বনোৱা চব নিজে তোমাৰ নামটো নামটো সৌৰভজ্যোতি বৰা সৌৰভজ্যোতি দাদা আপোনাৰ দাদাৰ নামটো
দেবকান্তপুরা নাম তো কি আসলে ডোকরা ডোরা দাম তো কেন বলে ৩৫০০ আচ্ছা আর পেপাবুর এইবুর ৭০০ ৮০০ পা আছে আর আচ্ছা ৭০০ ৮০০ পা ১৫,০০০ ১৬,০০০ আছে জুড়িয়া পেপা গুটিয়া পেপা বিলাক এটো কি জুড়িয়া পেপা জুড়িয়া পেপা জুড়িয়া পেপা কিমান দাম ইয়ার এইটো দাম ১৮,০০০ ১৮,০০০ ন এইটো এইটো ১৬,০০০ ১৬,০০০ আচ্ছা আর বাহিবুর সবতকে কম দাম কোনটো ভাই কম দাম এইবিলাক ৫০ টকার দিছো আর ৫০ টকার দিছো আচ্ছা আর সবতকে দামি দামি আর বাহি আর এইবিলাক ৫০০ টকা বিকাইছো এইটো না এইটো ৫০০ টকা হ্যাঁ ৫০০ টকা বেশি দাম নহয় যোনে আপনার বাদ্যযন্ত্র বজায় ভাল পায় হেতক ১,০০,০০০ টকা দিলেও বস্তু লব এইটোয়ে দোকান ঘরতে মই বিক্রি করো ঘরতে রাইজ যায় মোক বিচারি কন্টেক্ট করে নাম্বার লই সকল কোনেকে গৈ আছে অসমৰ ইমৰ পাহি মমৰ মানুহ সব যায় দুপুরা লাগে দুপুরা আনে পেপা লাগে পেপা আনে আর কিবা কিবি হলে মানে ভাল করে দিও ফ্রিকে ৩ বছরকে মোক কিনা মানুষক মানে ফি ভাল করে দিও তারপর আর যদি কিবা কিবি বই মানে ঠিক করে দিও বানাই দিও অর্ডার দিলে কতটুকু বস্তু বানাই দিও আচ্ছা তো দাদাহাতর কন্ট্যাক্ট নম্বর দিয়া আছে এবার কন্ট্যাক্ট নম্বর কই দিও আপনার ৭০০২৪৩৭৬২২ শুনলে নয় তো কন্টেক্ট করে যাব অল্প সব ডিসকাউন্ট করে দিব ডিসকাউন্ট করে দিব ধুনকে বস্তুখি বাদ্যযন্ত্র যি লাগে যদি অর্ডার দিব লাগে অর্ডার দিও লো পাব তো ভর্তিকে যখন সর ক্লাস ৯-১০ বাজার নামরূপ পাইছে আর কোথায় বলে গেলে নামরূপ ডাকতে পাইছে কেনকা লাগিল আহিবলে তোমার ভাল লাগিলে তো ভন্টি এজনী ভন্টির ইউটিউব চ্যানেল আছে তো এই চ্যানেল নামটা কই দিয়া গীতিমণি বৰুৱা ভন্টি চ্যানেলটো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব ভন্টি লাইক কৰিছে থ্যাংক ইউ